নমস্কাৰ গাইজ, মই চোৱান আপোনালোকক আকৌ এবাৰ আমাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো আজি মই আপোনালোকক আমাৰ 3 নম্বৰ হাতৰ বিভাগে যিটো ভিডিঅ' আছিল তাৰে ৰিজাল্ট আপোনালোকৰ আগত ঘোষণা কৰিম। কোনে কেনেকৈ কি পাব গোটেইখিনি আপোনালোকক দেখুৱাম এই ভিডিঅ'তে, লাষ্টলৈকে চাব, গোটেইখিনি গম পাব তেতিয়া। তো আমাৰ হাতৰ 5টা যি আছিলে তাৰে এনচাৰকেইটা আগতে আপোনালোকক কৈ লওঁ। তো গাইজ, আমাৰ প্ৰথম হাতৰটো আছিলে আহোঁতে খুলি তৃপ্তি পায়, যাওঁতে মাৰি বাৰে বাৰে চাই। আহোঁতে খুলি তৃপ্তি পায়, যাওঁতে মাৰি বাৰে বাৰে চাই। ইয়াৰে এনচাৰটো আছিলে তলা আৰু চাবি। এতিয়া আমি 2 নম্বৰ হাতৰটো চাই লৈছোঁ। 12টা কুণ্ডি 3খন চামুচ আৰু 1খন প্লেট, কোৱাচোন মই কোন। 12টা কুণ্ডি 3খন চামুচ আৰু 1খন প্লেট, কোৱাচোন মই কোন। ইয়াৰে এনচাৰটো আছিলে ঘড়ী। তো 2 নম্বৰ হাতৰো গ'ল। এতিয়া আমাৰ 3 নম্বৰ হাতৰটো আছিলে, আপোনাৰ এনে এটা বস্তু আছে যিটো আপোনাতকৈ বেলেগেহে বেছি ব্যৱহাৰ কৰে। বস্তুটো কি? হাই, দেখাই দিয়া এবাৰ। হ'ব হ'ব হ'ব। তো আপোনাৰ এনে এটা বস্তু আছে যিটো আপোনাতকৈ বেছি বেলেগেহে ব্যৱহাৰ কৰে। বস্তুটো কি? এইটো এনচাৰ আছিলে আপোনাৰ নাম। আপোনাৰ নিজৰ নামটো আপোনাতকৈ বেছি বেলেগে ব্যৱহাৰ কৰে। আৰু আমাৰ 4 নম্বৰ হাতৰটো হ'ল, 1খন ৰুমালৰ 4টা কোণৰ 3 কোণ কেঁচিৰে কাটি পেলালে কেইটা কোণ থাকিব। 1খন ৰুমালৰ 4টা কোণৰ 3 কোণ কেঁচিৰে কাটি পেলালে কেইটা কোণ থাকিব। ইয়াৰে এনচাৰটো হ'ব 7টা। বহুতে 5টা লিখিছে 6টা লিখিছে। 3 কোণ, 1খন ৰুমালৰ 3 কোণ কাটি, 1খন ৰুমালৰ 3 কোণ কাটি পেলোৱাৰ পিছত তাৰে মানে 7টা কোণ থাকিব। 3টা কোণ কটাৰ কথা কৈছে। এতিয়া কিছুমানে ভাবিছে 1টা কোণ কটাৰ নেকি, তেতিয়া মানে 5টা এনচাৰ দিছে। কিন্তু 5টা একদম ভুল হ'ব, 6টা নহ'ব, সেইটো 7টা হ'ব এনচাৰ। গাইছ, আমাৰ শেষৰ হাতৰটো হৈছে 5 নম্বৰ। ওপৰত দিয়ে তললৈ যায় তাকে উলিয়াই মানুহে খায়। ওপৰত দিয়ে তললৈ যায় তাকে উলিয়াই মানুহে খায়। ইয়াৰে এনচাৰটো হ'ব ফিল্টাৰ, পানী ফিল্টাৰ বা বৰশী হ'ব। মানে 2টা এনচাৰে শুদ্ধ হ'ব। 2টা মানে কমেণ্টতে 2টা এনচাৰে আহিছে, কিছুমানে বৰশী লিখিছে, কিছুমানে আকৌ পানী ফিল্টাৰো লিখিছে। তো 2টা এনচাৰে শুদ্ধ হ'ব। আপোনালোকে 5টা হাতৰ এনচাৰ গোটেইকেইটা গম পালে, এতিয়া আমি কি কৰোঁ, আমাৰ মানে উইনাৰ কেনেকৈ ঘোষণা কৰিম সেইটো আপোনালোকক দেখুৱাই আছোঁ। তো বলক তেতিয়াহ'লে উইনাৰটো আমি ওলাই লওঁ। গাইজ, এতিয়া আমি আমাৰ উইনাৰ ঘোষণা কৰিম। উইনাৰটো কেনেকৈ ঘোষণা কৰিম আপোনালোকে অলৰেডি 2টা ভিডিঅ'ত গম পাইছে। তেনেকুৱা ছেম প্ৰচেছতে আজিও মানে উইনাৰ ঘোষণা কৰিম। উইনাৰ ঘোষণা কৰাৰ কাৰণে আমি 5টা নাম ইয়াতে লিখি লৈছোঁ কাগজত। তাৰপৰা আমি এটা এটা কৰি ল'ম, লৈ কিনে ফল্ড কৰিম। ফল্ড কৰি কিনে ইয়াতে ৰাখিম, তাৰপিছত তাৰপৰা এটা মই পিক আপ কৰিম। পিক আপ কৰি কিনে আপোনালোকক ক'ম। তো প্ৰথমটো আছিলে জাষ্টিন, যিটো তেখেতক আমি এনেকৈ ফল্ড কৰি লৈছোঁ। ফল্ড কৰি কিনে এনেকৈ ৰাখি দিছোঁ। আৰু আমাৰ 2 নম্বৰ আছে আমিৰ খান, তেখেতকো ছেম এনেকৈ আমি ফল্ড কৰি লৈছোঁ। আৰু 3 নম্বৰ আছে মুস্তাকিন আলী, তেখেতকো আমি ছেম এনেকৈ লৈ লৈছোঁ। আৰু 4 নম্বৰটো হৈছে পদ্মা বড়ো, তেখেতকো আমি ছেম এনেকৈ ফল্ড কৰি লৈছোঁ। আৰু 5 নম্বৰটো হৈছে পংকজ ভৰালী, তেখেতকো আমি ছেম এনেকৈ প্ৰচেছত মানে কৰি লৈছোঁ। তো এতিয়া আমি 5জন মানুহৰ নাম ইয়াতে আমি লৈ লৈছোঁ মেনুৱেলি, যিটো আপোনালোকে মানে 5টা হাৰ্টৰ এনচাৰ ধুনীয়াকৈ শুদ্ধকৈ দিছিলে। আপোনালোকক মই দেখাই দিছোঁ তলত। তো শুদ্ধ হোৱাৰ কাৰণে তেখেতক আমি মানে 5টা আমি এনেকৈ ছিলেক্ট কৰি লৈছোঁ। তো গাইছ, এতিয়া আমি 5জন মানুহৰ নাম ইয়াতে মিছ কৰি দিছোঁ, ইয়াতে থৈ দিছোঁ। মই ইয়াৰ পৰা 2জন মানে উঠাম, 2টা কাগজ উঠাম। 2টা কাগজত যিটো নাম থাকিব সেই 2জনে আমাৰ উইনাৰ হ'ব। তো এইটো ভিডিঅ'ত আমাৰ মানে 2জন উইনাৰ ঘোষণা কৰাৰ কথা আছিলে। তো আমি 2জন উইনাৰে ঘোষণা কৰিম। তো মই প্ৰথম এটা উঠাই লৈছোঁ। প্ৰথমটো কিবা আহে, অ'হ সেইকাৰণে আহা, এইটো পংকজ ভৰালী। দেখাইছেনে গাইজ, মই এবাৰ স্ক্ৰীণত দেখি দিম। পংকজ ভৰালী তেখেতে আমাৰ ফাৰ্ষ্ট উইনাৰ হৈছে, সেইটো মই ছাইড কৰি ৰাখি দিছোঁ। আৰু এতিয়া আমি ইয়াৰ পৰা আকৌ মিছ কৰি দিছোঁ। ইয়াৰ পৰা মই আৰু এটা উঠাম, যিটো আমাৰ 2 নম্বৰ হাতৰ উইনাৰ হ'ব। তো এটা এইটো লৈ লৈছোঁ মই, অ' মুস্তাকিন আলী, এইটো দেখা পাইছে গাইজ, মুস্তাকিন আলী। তো এই হৈছে আমাৰ 2nd উইনাৰ, বাকী 3টা বাৰু কাম নাই। তো আমাৰ মানে 2জন উইনাৰ হ'ল, মুস্তাকিন আলী আৰু পংকজ ভৰালী, এখেত 2জন আমাৰ উইনাৰ হৈছে আজি। তো গাইছ, আপোনালোকে দেখা পালে আমাৰ হাতৰ উইনাৰ 2জন। তো 3 নম্বৰ হাতৰ ভিডিঅ'ত আমাৰ 2জন উইনাৰ ঘোষণা কৰাৰ কথা আছিল, আমি উইনাৰ 2জনক ঘোষণা কৰিলোঁ। আৰু তেওঁলোকে কি কৰিব লাগিব, আমাৰ মানে ইনষ্টাগ্ৰামতে হওক বা ফেচবুকতে হওক, আমাক মানে মেছেজ এটা দিলে হ'ল হাই বুলি। তাৰপিছত আমি কণ্টেক্ট কৰিম তেওঁলোকৰ লগত, কেনেকৈ এড্ৰেছটো দিব লাগিব, কি কি দিব লাগিব, মই আপোনালোকৰ তাতে গোটেই মানে তেওঁলোকক আৰু আপোনালোকৰতো ক'বই নহ'ব বাৰু। তেওঁলোকে মেছেজটো দিয়াৰ পিছত আমি তাতে ৰিপ্লাই দিম, ৰিপ্লাইত মানে গোটেইখিনি কথা কৈ দিম তাতে। আগলৈকে এনেকুৱা যদি ভিডিঅ' বিচাৰে আপোনালোকে মৰম চেনেহ দিব আৰু এইটো ভিডিঅ'ত, তেতিয়াহ'লে আমি কি কৰিম, আগলৈকে এনেকুৱা ভিডিঅ' আনিবলৈ চেষ্টা কৰিম য'ত নেকি আপোনালোকক মানে আৰু বেছি উইনাৰ ঘোষণা কৰিবলৈ চেষ্টা কৰিম। মানে এতিয়া যদি 2জন হ'ল ন, ইয়াৰ পিছত আমি 3জন বা 5জন এনেকৈ মানে বঢ়াবলৈ চেষ্টা কৰিম। তো এইখিনিয়ে আছিলে, তেওঁলোকে মেছেজ আপোনাক মানে দিয়াৰ পিছত আমি গোটেইখিনি তেওঁলোকৰ লগত কনভাৰ্চেশ্যন কৰি ল'ম গোটেইখিনি। তো এতিয়া মানে আপোনালোকক বিশেষ একো ক'ব লগা নাই, উইনাৰ ঘোষণা কৰাৰ কথা আছিলে, উইনাৰটো ঘোষণা কৰি দিলোঁ, এইখিনিয়ে আৰু। বাকী আৰু লগ পাম আৰু, ডেইলি যে লগ পাই থাকোঁ, এনেকৈ ভিডিঅ'ত লগ পাই থাকিম আৰু আহিম আৰু, হাতৰ কিবা লৈ আহিম আৰু।
তাইলে আছো নমস্কার বাই বাই জয় অসম।